কবিতা জোনাক নিশা আবৃত্তিকাৰ দীপজ্যোতি ডেকা। জোনাক নিশা আকাশত তৰাৰ জিকমিকনি, তৰাবোৰৰ মাজত দেখিলোঁ তোমাৰ ধুনীয়া মুখখনি। মাজনিশা চোতালত অকলে নিকমে বহি ভাবিছিলোঁ তোমাৰ কথা গোপন গোপন কৰি। জোনাকৰ পোহৰত তৰাবোৰৰ মাজত সঁচাই সৌন্দৰ্যৰ খনি। তেনেকুৱাই আছিল মোৰ মৰমৰ ৰাণী। জোনাকৰ পোহৰত তৰাবোৰৰ মাজত যে ৰঙা গোলাপৰ পাহি, চাই থাকিলে চকুজুৰিৰ নেলাগে আমনি। তুমিয়েই আছিলা মোৰ সৰগৰ পৰি, মৰম ভালপোৱা থাকিব ৰৈ জনম জনম ধৰি। সপোন সপোন লগা মিঠা প্ৰেমৰ কাহিনী, সপোনৰ প্ৰেম যাব নেকি সপোনতে মৰহি। অ মোৰ মৰমৰ সপোনৰ ৰাণী।